দুলু সোণোৱালৰ অনুভৱ কেৱল মায়াবী ৰাতি। নীৰৱ আকাশ, স্তব্ধ বতাহ, ভাগৰুৱা পৃথিৱীত জনশূন্যতাৰ ৰাতিৰ কোলাত কেৱল মই আজি। নিয়ৰৰ চেঁচা টোপাল হৈ অতীতৰ দেশলৈ ডেউকা মেলা মোৰ মন। শব্দবিহীন ৰাতি স্মৃতিবোৰক এমুকুৰা বোজা কৰি পোহৰৰ সন্ধান বিচৰা মোৰ মন। আজি শৰতৰ শেৱালিৰ সুবাস নাই, নিয়ৰৰ কণিকায়ো দুবৰিবনৰ দলিচাত জিৰাব খোজা নাই। মাথো তুমি অহালৈ বাট চাই এতিয়া ফাগুনতো পচোৱা নাই। মলয়া বতাহ অহাৰো কোনো সম্ভেদ নাই। আগতীয়াকৈ থিতাপি ললে চকু পানীৰ ভৰ বাৰিষাই তুমি আঁতৰি যোৱাৰ বাৰ্তা পাই। মায়াবী নিশা কিয় নীৰৱ হৈ বাগৰি আহিছে, অতীতৰ হেৰাই যোৱা খোজৰ সেমেকা অনুভৱ।